রক্ষকৰ ৰূপত ভক্ষ আসামীৰ হৈতে মিতিৰালিৰে ক্ষমতাৰ অপব্যৱহাৰ আৰক্ষীৰ রক্ষকেই যেতিয়া ভক্ষকৰ ৰূপ লয় তেতিয়া সাধাৰণ জনতা বঞ্চিত হয় ন্যায় নিৰাপত্তাৰ পৰা বৰপেটা জিলাৰ কলগাছিয়া আৰক্ষী থানাৰ অন্তৰ্গত তাপেশ্বৰা গাঁৱৰ হাসান আলীৰ পুত্ৰসকলে ফটোসহ তথ্য পাতিৰ সৈতে আৰক্ষীৰ বিৰুদ্ধে এনে বিস্ফোৰক অভিযোগ উত্থাপন কৰে দিছপুৰ প্ৰেছ ক্লাবত এক সংবাদমেলৰ আয়োজন কৰি বৰপেটা জিলাৰ কলগাছিয়া আৰক্ষী থানা আৰু বৰপিটা আৰক্ষী চকীৰ বিৰুদ্ধে উত্থাপন কৰে কেতবোৰ বিস্ফোৰক অভিযোগ সংবাদমেলত উল্লেখ কৰা অনুসৰি দীৰ্ঘদিন ধৰি একে গাঁৱৰে একাপ্পৰ আলীৰ পুত্ৰসকলৰ সৈতে তেওঁলোকৰ ভূমিকেন্দ্ৰিক বিবাদ চলি আছে ভূমি বিবাদক কেন্দ্ৰ কৰি একাপ্পৰ আলীৰ পুত্ৰসকলে খেতিৰ মাটি পুখুৰী আৰু ঘৰ বাৰী দখলৰ অপচেষ্টা চলাই আহিছে কেতিয়াবা দখলো কৰিছে একপক্ষীয়ভাৱে চোকাস্ত্ৰৰে আক্ৰমণ কৰি আয়ুবুদ্দিন আৰু তেওঁৰ পৰিয়ালৰ লোকক প্ৰাণে মৰাৰ চেষ্টা চলাই গুৰুতৰভাৱে আহতও কৰিছে ঘৰত অসহায় বৃদ্ধ পিতৃ মাতৃ পত্নী বোৱাৰী আৰু সন্তান সন্ততিক মানসিক শাৰীৰিক হাৰাশাস্তি কৰি আহিছে পিতৃ হাছান আলীয়ে বজাৰ নাইবা মছজিদত নামাজ পঢ়িবলৈ গ'লেও আগবেটি ধৰি বিভিন্ন ধৰণে ভাবুকি প্ৰদান কৰে সামাজিকভাৱে এই বিষয়টোক কেইবাবাৰো মীমাংসা কৰা হৈছিল যদিও একাপ্পৰ আলীৰ পুত্ৰসকলে সমাজৰ মুখিয়ালৰ ৰায় তথা আপোচ নামাকো ভৰিৰে মোহাৰি পুনৰ ভূমি দখল কৰে একমাত্ৰ ছোৱালী এজনী আছিল এই একাপ্পৰৰ ল'ৰাকেইটাই মানে আমাৰ খুৰা দেউতাৰ যিবিলাক সম্পত্তি আছে সম্পত্তিৰ লোভ কৰি সিহঁতে মানে আমাৰ খুৰাৰ ছোৱালীজনীক অপহৰণ কৰি বিয়া কৰা সেই সময়ত আমাৰ খুৰাই এই 32 জন মানুহৰ নামত ইজাহিৰ দাখিল কৰিছিল কোৰ্টত সেয়াও আমাৰ মুখৰ কথা নহয় এয়া কাগজেই ক'ব 99 পিছত সম্পত্তি লোভত সিহঁতে অপহৰণ কৰি বিয়া কৰাই লৈ যায় তেতিয়া মানে তেতিয়াৰ পৰাই সিহঁতে মানে জোৰপূৰ্বকভাৱে যিখিনি মানে পাট্টাৰ নাম হিচাপে যিখিনি অংশ খাব লাগে নাখায় আমাৰ সম্পত্তি আমাৰ যে দেউতা আৰু আমাৰ যে আৰু এটা খুৰা আছে সেই দুজনৰে পৰাও মানে 3 বিঘাৰ প্লাছ আৰু 3 বিঘাৰ ওপৰত মাটি বেদখল কৰাৰ চেষ্টা কৰে এনেকুৱা বাৰে বাৰে চেষ্টা কৰে আমি আকৌ মানে দখলতে ৰাখোঁ এনেকুৱা বহুদিনৰ পৰাই মানে দীৰ্ঘদিন ধৰি এইবিলাক কাজিয়াটো চলি আছে আমি আৰক্ষী থানাত কেছ দাখিল কৰোঁ আৰক্ষীয়ে আমাক কোনো সঁহাৰি নিদিয়ে তাৰ পৰা কোনো নিৰাপত্তা নাপাওঁ সামাজিকভাৱে বহুতবাৰ মানে এইটো মীমাংসাৰ কাৰণে বহিছিল একবাৰ 2.5 বিঘা মাটিও মানে সমাজৰ মানুহে তাৰমানে 3 বিঘা প্লাছ পাওঁ তাৰমানে 0.5 বিঘা অলপ কমেই দিলে আমাক মানে তথাপি শান্ত বস্তুটো হওক বুলি মানে সিহঁতে এটা বিচাৰ মীমাংসাত বহিছিল কিন্তু তথাপি এই একাপৰৰ ল'ৰাকেইটা সিহঁতে মানে গুণ্ডা চুণ্ডা ভাড়া চাৰা কৰি এনিটাইম মানে আমাৰ লগত কাজিয়াৰ কাৰণে ৰেডি থাকে সিহঁতে মান্তি নহয় মানে আমাৰ এইটো মাটি দি পেলাই নিদি মান্তি নোহোৱাত এই আকৌ কাজিয়াৰ সৃষ্টি কৰে এই ক্ষেত্ৰত উপায়ন্তৰ হৈ কেইবাবাৰো স্থানীয় কলগাছিয়া আৰক্ষী থানা আৰু বৰভিটা আৰক্ষী চকীৰ দ্বাৰস্থ হৈ কৰ্মৰত বিষয়াসকলৰ পৰা সহায় বিচাৰে কিন্তু কি কৰে স্থানীয় আৰক্ষী বিষয়াসকলে ৰক্ষকৰ ৰূপত ভক্ষক হিচাপে কাম কৰি আছে কলগাছিয়া আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া ভাস্কৰজ্যোতি দাস উপ আৰক্ষী বিষয়া হাছেম আলী আৰু নুৰুল ইছলাম বৰভিটা আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া প্ৰণৱ আৰু উপ আৰক্ষী বিষয়া দেৱান হায়াত ধন নিদিলে গ্ৰহণ নকৰে এজাহাৰ এজাহাৰত উল্লেখ কৰিব নিদিয়ে তাৰিখ নিদিয়ে এজাহাৰ প্ৰাপ্তিৰ প্ৰতিলিপি তথা ৰিচিপ্ট কপি এজাহাৰ গ্ৰহণ কৰিলেও নকৰে পঞ্জীয়ন ভুৱা গোচৰত জামিনৰ নামত উকা কাগজত চহী কৰোৱাই সংগ্ৰহ কৰে ধন বিভিন্ন ধৰণে দাবী ধমকিৰে অশ্লীল গালি গালাজৰ লগতে কৰে অভব্য আচৰণ ইয়াৰ আগততো বহুতবাৰ কেছ চেছ হৈ গ'ল কলগাছিয়া থানা ইজাহাৰ দাখিল কৰোঁ তাতে আমাৰ কেছবিলাক পঞ্জীয়নো নকৰে কেছ নম্বৰ খুজিলে আমাক ভুল কেছ নম্বৰ দিয়ে নুৰ ইছলাম তালুকদাৰ নামৰ এজন ওৱান ষ্টাৰ আছে তাৰ তাতে মই কেছ নম্বৰ খুজিব গৈছোঁ সি আমাক 472 আৰু 464 দুটা নম্বৰ দিছিল আমি উকিল দি নকল ওলাইছোঁ ভুল নকল আমাৰ কেছ নহয় এইটো এনেকুৱা মানে ছিষ্টেমবিলাক থানাতো প্ৰত্যেকবাৰেই এনেকুৱা আমাৰ নাম আমাৰ এই জিনিছটোত সিহঁতক ভুৱা কেছ দিবলৈ মানে শিকাই দিয়ে নেকি এনেকুৱা কেছ দি পেলাই আমাক আমি কোনো স্পটত নাই একো নাই আমাক মাতি লৈ জামিন কৰাব লাগে আমি কেছ নম্বৰ সুধিলেও কেছ নম্বৰ কি কেছ এইবিলাক সুধিলেও একো নহয় আমাৰ কমচে কম 4 লাখ 3.5 লাখ এনেকুৱা 3 লাখ 3.5ৰ পৰা 4 লাখ টকা গ'ল এই কলগাছিয়া আৰক্ষী থানা আৰু বৰবিটা আৰক্ষী চকী
সেয়ে সমগ্র ঘটনার উচিত তদন্ত বিচারি আর সামাজিক নিরাপত্তার লগতে ন্যায় প্রদানের দাবিত রাজ্যখনের আরক্ষী সঞ্চালক প্রধান আর বরপেটা জেলার আরক্ষী অধীক্ষকলে এক স্মারকপত্র প্রেরণ করব বলে সংবাদ মেলত উল্লেখ করে। এটা আমি বিচারিছো সংবাদ মাধ্যমের দ্বারা আরক্ষী সঞ্চালক মহোদয়ক মানে স্মারকপত্র দাখিল করিম, তার দ্বারা আমি ন্যায় পাম বলে মানে আমার একটা দৃঢ় বিশ্বাস আশা। আর আমি আশা রাখো যে যাতে আমার মুখ্যমন্ত্রীও এইফালে এইটু আমার বেমেজালিত অল্প লক্ষ্য নজর দিয়ে বলে আমার মানে একটা আশা। ব্যুরো রিপোর্ট, সংবাদ প্রহরী।